গছজোপা ধরেগে কিতা ইয়াপা আঁতরাব লাগবে আর ন ধুন মাই দিয়া মাই দিয়া মাই দিয়া বল মাই দিয়া নুসুয়ে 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 আইতা আহি পিজিব কোন হয় ই লাজ করিছে সা এতো কোন সা দেখিছে কি করি থাকে দেখিছে কি কইছা হেতু হুম দিয়া না মোলে মাৰি দিয়া বলটো মোলে মাৰি দিয়া অ লৈ না লৈ না লৈ না তোমাৰ নাই আছে নেকি দেখিছে ই কানেছে ই নুশুৱে মানে কত যোৱা বাহিৰত যায় ভিতৰত নাথাকে আও কি হাঁহি এটা দেউতাক খুলে দেউতাক পিঠিত মাৰি দিয়া কেতিয়া মৰম দেউতাক মৰম কৰি থ মই দেউতাক মৰম মৰম মাইনা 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 কি কৰিল এয়া একদম টোপনি নাই দেখিছে ৰাতিপুৱা খালে বোলে এতিয়া অকণ শুব লাগেনে নাই শুব লাগেনে নাই এতিয়া নুশুৱে একদমেই নুশুৱে আহি আকৌ বাহিৰ পালেহি এবাৰ ভিতৰ এবাৰ বাহিৰ এয়াই কৰি থকা হয় আৰু দিনটো তাৰ লগত মানে এখন মাৰি থোৱা আছে যে সি সেয়া হুপ খুলি আছে দেখিছে এয়া বাহিৰলৈ যাব মানে সি হুপ খুলি সেইটোও জানে সি সেয়া খুলিহে যে বাহিৰলৈ যাব পাৰি চব জানে ন চব জানা হৈ গৈছে দুষ্ট নেযায় দেহা এতিয়া বাহিৰলৈ নেযায় নহয় বাহিৰলৈ নেযায় খুৰাকক বাহিৰলৈ যোৱা দেখিলে এতিয়া বাহিৰলৈ যাবলৈ লাগে উৎপাত লগাই আছে বাহিৰলৈ নেযায় নহয় এতিয়া যাম দেই অ এইটো কি কানুন বাহিৰলৈ নেযায় দে এতিয়া তুমি বাহিৰত ফুৰি ফুৰি আহিছাহে বতৰটো দেখিছা কিমান বতাহ মাৰি আছে বৰষুণ দিছে তোমাক এতিয়া মই বন্ধ কৰি কাপোৰ মেলি আহোঁগে দেই তুমি ভিতৰতে থাকা দেই খেলি থাকা লগ লগাই থৈছো তুমি
মিলাব নোৱাৰা মই কাপোৰ মেলি লওঁ দে কৰিছা তুমি এইবিলাক থোৱাচোন থোৱা একদম থোৱা এইফালে আহা এইফালে আহা এইফালে আহা এইফালে আহা খাই বৈ উঠিলে উঠি এতিয়া ইয়াত তাৰ কামত লাগি আছে ড্ৰেছিংখন একদম ধুনীয়াকৈ খুলি লৈছে আৰু ইয়া মোৰ ড্ৰেছিংখনৰ লকটো দেখিছিলে আগৰ ভিডিঅ'ত যে লক হৈ গৈছিলে সেইকাৰণে ভাঙিব লগা হ'ল লকটো আৰু তাৰ লকটো নোহোৱাৰ ফলত এয়া হৈ আছে এতিয়া খোলে এখন নুখুলে দেই জান এখন নুখুলে এখন নুখুলে এখন বেয়া হৈ গ'ল এখন নুখুলে এখন নুখুলে দেই এই যে লকটো এইটো ভাঙি এখন নুখুলে এখন থৈ দিয়াচোন থৈ দিয়া একদম থৈ দিয়া এখন দেহা ইয়াত কিন্তু মেও আছে মেও ওলাই আহিব মেও মেও আহি যাব মেও আহি যাব মেও মেও আহি যাব দেই দেহা এখন নুখুলে থৈ দিয়াচোন তুমি পৰিবা এইফালে আহা এইফালে আহা ঐ দুষ্ট কচু অ কচু কচু ঐ কচু কচু কোনটো তাৰ লগতে এতিয়া ময়ো পকাৰ মানুহ মানে পকাতে থাকিব লাগে এতিয়া আহি বিচনাত নুঠে কোচতো নুঠে খালি পকা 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 জান অ জান ট্ৰাকখনত মাইনাজনী উঠাই লোৱা সেইজনী মাইনা তাত পৰি আছে অঁ মাইনা জান কি কৈছা তাক মানে এনেকৈ মাতিলে সি মানে মাতিবই যিমানে তাৰ মানে যদি মন যায় যিমানবাৰ মাতে সি সিমানবাৰেই মাতে এনেকৈ মই অ' জান এনেকৈ ক'লে সি একে ইমান ধুনীয়াকৈ মাতে আৰু ঘৰৰ চব মানুহ এজনীয়ে মাতে আৰু চবকে সি কয় ই সি গম পাই গৈছে আকৌ মাতিছে অ' জান কি কৈছা যিমানবাৰ মাতে সি সিমানবাৰেই মাতে চবকে দাঁত দেখাই দিয়া ওপ তলৰ দুটাটো আহিলে বাৰু ওপৰকেইটা দেখুৱাই দিয়া তলত এই দুটা আৰু ওপৰ ওপৰ দাঁতকেইটা চাওঁ চাওঁ দাঁত চাওঁ দাঁত চাওঁ অঁ এই হাত আঙুলি কিয় খাট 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 দাঁতকেইটা দেখুৱাই দিয়া দেখুৱাই দিয়া দেখুৱাই দিয়া দাঁতকেইটা দেখুৱাই দিয়া আঙুলি কিয় খাট নেপাই মই আকৌ কাণত লগাই দিম দেই এইয়া লগাই দিলো লগাই দিলো ইয়াকে কৈ থাও ন হামিয়াই শিকতীয়া অৱস্থা নাই তথাপি সি নুশুৱে যদি দাঁতকেইটাকে দেখাই দিয়াচোন তোমাৰ দাঁতকেইটা দাঁত চাওঁ দাঁত দুটা এই দুটা দেখুৱাই দে দেখুৱাই দে দেখুৱাই দে দেখুৱাই দে দেখুৱাই দে দেখুৱাই দে এই দুটা আও দুটা দেখুৱাই দে দেখুৱাই দে আ কৈ দে আ আ আ আ এই চিহ নাখায় আঙুলি নাখায় তোমাৰ আঙুলি খোৱা মই তোমাৰ দাঁতকেইটাই আও দুটা এই এই দুটা ওপৰ দাঁত আহিছে খৌ খৌকে এটা দাঁত ওলাইছিলে 8 মাহত আৰু এটা 9 মাহত 9 মাহৰ ফাৰ্ষ্টত আৰু এতিয়া তলৰ দুটা ওলাইছিলে তেনেকৈ 8 মাহৰ আৰু 9 মাহত আৰু ওপৰৰ দুটা এতিয়া 11 মাহত ওলাইছে সম্পূৰ্ণকৈ ওলোৱা নাই এতিয়াও অকণমান অকণমান ওলাইছে হয়নে দেখা অঁ বাকীকেইটা কেতিয়া কেতিয়া ওলাই যাব আমি দেখাই থাকিম ন বৰষুণ দি আছে ভাত খোৱাৰ পৰা মানে 2টা বজাৰ পৰা এবাৰ আহিলোঁ ৰুমলৈ বোলো শুৱে নেকি খাই বৈ শুৱালোঁ নুশুৱে আকৌ বাহিৰলৈ লৈ গ'লোঁ ৰুমতো নাথাকে পকাত অলপ খেলি সেয়া গোটেই ড্ৰেছিং লণ্ড ভণ্ড কৰি তাৰপিছতে আমনি লাগিলে সেয়া বাহিৰলৈ যায় আকৌ বাহিৰলৈ লৈ গ'লোঁ আকৌ আহিলোঁ ৰুমলৈ আকৌ আহি বোলো এতিয়া শুব নেকি অলপ আকৌ শুৱালোঁ নাই তাৰপিছত আকৌ নাথাকে তাৰপিছত আকৌ লৈ গ'লোঁ এবাৰ 3 নম্বৰবাৰ চেষ্টা কৰিলোঁ এবাৰো নুশুৱে আৰু আৰু নুশুৱাওঁ মই তোমাক মই তোমাক আৰু নুশুৱাওঁ মই তোমাক আৰু নুশুৱাওঁ তোমাক নুশুৱাওঁ আৰু মই মোৰ খং উঠিছে তুমি মোক শুব নিদিয়া অকণো
মো মা দেখিস না কেনেকুৱা অত্যাচাৰ, মই দুখ পালো। বাজিলে 4টা, আজি চিন্ময় নাই, নগাঁও গৈছে, এই 2টা বজাৰ পৰা এনেকে আৰু এতিয়ালৈকে ইমান দুষ্ট হৈছে। জান আই লাভ ইউ এটা আছিলে মানে বোলো খাওঁ, এতিয়া তাকো লগা হৈ গ'ল, তাকটো লগা হ'বই আৰু, 2টা দিছোঁ, সেয়া কৰি আছে, অকণমান খাই দিয়া ধুনুনে। বাবা ধুনুনে দেহা, অ জান ধুনু লাগিছেনে, তুমি সেইটো লৈ থাকা দেই, এয়া গোটেইখন খেচিছে আৰু, খাই আছো তাক সেই 2টা দি পেলাই। ভাল লাগে পপকৰ্ণটো খাই পেলাই, বতৰটো যিহেতু ঠাণ্ডা, এনেকুৱা বতৰত কিবা এটা খাবলৈ মন যায়, এনেও শুবও নাপাওঁ এইখিনি সময়ত, এতিয়া শুব পোৱা হ'লে একো কথা নাই বাৰু, এনেকৈ থাকিব নহ'লে নোৱাৰি আৰু, সেইকাৰণে এইটোকে ফুৰি আছো আৰু। আৰু মাও মানে কি কাম বন কৰি পৰিছেগৈহে, চিন্ময় আহিব আৰু, এতিয়া 4:30 বাজি গ'লেই, মই 2টা বজাৰ পৰা ইয়াক ৰখিয়াই দি আছোঁ। হেল্ল' হা, মানে আধাখনীয়া ভিডিঅ'টো বহুত দিন বিৰতিৰ পিছত আজি সম্পূৰ্ণ কৰিবলৈ ওলাইছোঁ। মানে কি হ'ল, আমাৰ পৰিয়ালত এখন বিয়া আছিলে 2 আৰু 3 তাৰিখে, আৰু মানে যিহেতু মই সেইটো ভিডিঅ' 30 তাৰিখে কৰি আছিলোঁ, আৰু আলহীখিনি অহা কথা আছিলে 2 তাৰিখে, কিয়নো 1 তাৰিখে বন্ধ আছিলে, সেইকাৰণে 30 তাৰিখে পিছবেলা অলপ আলহী আহি গ'ল, আৰু 1 তাৰিখেও যিহেতু এবাৰ বাছ চাছ চলিছে, সেইকাৰণে 1 তাৰিখেও আলহী আহি গ'ল, আৰু মানে এইকেইদিন আলহী আলহী, কাৰণ পৰিয়ালতে বিয়া হ'লে জানেই ঘৰত কেনেকুৱা হয়, সেইকাৰণে মানে এইকেইদিন ভিডিঅ' আগবঢ়াব পৰা নাই, আৰু আধা হৈ থকা ভিডিঅ'টো মই সম্পূৰ্ণ কৰিব পৰা নাই, আজি জাষ্ট অলপ আগত 8 মঙলা শেষ হৈছে, আৰু 8 মঙলা খাই মেলি আহিছোঁ, আলহী এতিয়াও আছেই, 8 মঙলা সিহঁতৰ ঘৰত আছিলে বিয়া, গতিকে মীৰো সেইটো আহি খেলি আছেহি, সেইকাৰণে ভাবিলোঁ আজি ভিডিঅ'টো সম্পূৰ্ণ কৰি দিওঁ, আৰু মই আঙুলিটো খাই দিওঁ, আঙুলিটো তাকুই দাঁতকেইটা দেখুৱাই দিয়া, মই হাঁহিব বুলিহে আঙুলিটো খাইছিলোঁ, কিন্তু সি নাহাঁহে, অ' দেহা দাঁতকেইটা চাওঁ, ইয়া 2টা, আৰু ইফালে এইটো এটা সৰু কেমেৰে পাপৰ খাই আছে, আৰু এতিয়া 5টা দাঁত হ'ল, ওপৰত 2টা তলত 3টা, এতিয়া তাৰ 11 মাহ হৈ আছে, 20 তাৰিখলৈ এবছৰ কমপ্লিট হ'ব মীৰৰ, আৰু এতিয়াও সি খোজকাঢ়িব পৰা কিন্তু হোৱা নাই, ধৰি ধৰি খোজকাঢ়ে কিন্তু নধৰাকৈ সি থিয় হ'ব পৰা হোৱা নাই এতিয়ালৈকে, আৰু দেখিছে 8 মাহত 1টা ওলাইছিলে, 9 মাহত 1টা ওলাইছে, তেনেকৈ 2টা, তাৰপিছতে 2টা 2টাকৈ 4টা হৈ আছিলে, আৰু এই 30 তাৰিখেতো 2টাই দাঁত আছিলে, এইকেইদিনতে আৰু 1টা তলফালে ওলাইছে, এনেকৈ ওলাইলে গৈ থাকিব আৰু। মীৰ পূৰা তাক সদায় মানে সন্ধিয়া সন্ধিয়া চাফা কৰি দিয়া হয়, গৰমত সি যিহেতু চুচৰি থাকে, সেইকাৰণে এতিয়া ৰাতি হৈ গ'ল আৰু ইয়াক খুৱাই দিম এতিয়া, সেইকাৰণে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, আজি এনেই ভিডিঅ'টো মানে আনকমপ্লিট হৈ আছিলে যিহেতু কমপ্লিট কৰি দিলোঁ, সেইকাৰণে এতিয়া এইটো মীৰ শুব ন দেহা, বাই বাই দি দিয়া, চবকে বাই বাই দি দিয়া, বাই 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 দি দিয়া, নিদিয়া নিদিয়ে এতিয়া মন নাই আৰু, আৰু এতিয়া নিদিয়ে সি শুব এতিয়া, গতিকে পুনৰ সকলোকে লগ পাম অন্য এটি নতুন ব্লগ লৈ, আজিলৈ বাই বাই।